বৰনগৰ মহাবিদ্যালয়ৰ 17 অক্টোবৰৰ এয়া ৰাতিৰ পৰিৱেশ। আটক ধুনীয়াকৈ সজাই তোলা হৈছে বৰনগৰ মহাবিদ্যালয়খনক, আৰু এয়া আপোনালোকে দেখি আছে অগণন দৰ্শকেৰে ভৰি পৰিছে বৰনগৰ মহাবিদ্যালয়ৰ চৌপাশ। আটক ধুনীয়াকৈ সজাই তোলা হৈছে বৰনগৰ মহাবিদ্যালয়খন। বৃহত্তৰ বৰনগৰ অঞ্চলৰ উচ্চ শিক্ষাৰ একমাত্ৰ প্ৰাণকেন্দ্ৰ হৈছে বৰনগৰ মহাবিদ্যালয়, আৰু এই বৰনগৰ মহাবিদ্যালয়খনে 60 বছৰ সম্পূৰ্ণ কৰাৰ বাবেই তিনিদিনীয়াকৈ হীৰক জয়ন্তী উদযাপন কৰিবলৈ লৈছে। 15ৰ পৰা 17 অক্টোবৰলৈ আৰম্ভ হোৱা এই বিশেষ হীৰক জয়ন্তী উদযাপনৰ 17 অক্টোবৰৰ ৰাতিৰ পৰিৱেশ এয়া, আৰু 17 অক্টোবৰ দিনাখনেই সাংস্কৃতিক সন্ধিয়াত গীত পৰিৱেশন কৰিবলৈ আহিছে জুবিন গাৰ্গ। আৰু জুবিন গাৰ্গক চাবলৈ অসংখ্য দৰ্শকে ভৰি পৰিছে বৰনগৰ মহাবিদ্যালয়ৰ চৌপাশ। এয়া চাওক বৰনগৰ মহাবিদ্যালয়খনৰ বাহিৰৰ কিছু পৰিৱেশ। জুবিন গাৰ্গৰ সংগীতাচন আৰম্ভ হোৱাৰ প্ৰাক মুহূৰ্তৰ এয়া কিছু পৰিৱেশ। আৰু এনেদৰেই বৰনগৰ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ উপৰিও ভিন্ন প্ৰান্তৰ পৰা আহিছে জুবিন গাৰ্গৰ অনুৰাগীসকল, কাৰণ জুবিন গাৰ্গ হৈছে এটা অসমৰ অনুষ্ঠান, জুবিন গাৰ্গ হৈছে যুৱচামৰ হাৰ্টথ্ৰব, তেওঁ সকলোৰে অতিকৈ মৰমৰ। সেইবাবে মৰমৰ শিল্পীগৰাকীক চাবৰ বাবে ভিন্ন প্ৰান্তৰ পৰা আহিছে বহুতো ছাত্ৰ ছাত্ৰী তথা তেওঁৰ অনুৰাগী, ৰাখিছে বিভিন্ন অনুষ্ঠান। আৰু ইয়াৰ চাওক হেজাৰ হেজাৰ দৰ্শকেৰে ভৰি পৰিছে, আৰু সকলোৱে আহিছে জুবিন গাৰ্গ চাবৰ বাবে। আৰু প্ৰায় 11:40 বজাত জুবিন গাৰ্গ সংগীতাচন আৰম্ভ কৰে, আৰু তেওঁৰ বাবে সকলোৱে এনেদৰে অতি অপেক্ষা ৰখি থাকে, আৰু সকলোৱে খুব সুন্দৰভাৱে শান্তি শৃংখলাৰ মাজেৰে গোটেই অনুষ্ঠানটো উপভোগ কৰে। খুব সুন্দৰ এটা পৰিৱেশ দেখিবলৈ পোৱা যায়। আৰু বৰনগৰ মহাবিদ্যালয়ৰ যি এই আনন্দ উল্লাস, যি হীৰক জয়ন্তী, ইয়াত সকলোৱে আচলতে সহায় সহযোগিতা আগবঢ়ায়, আৰু মঞ্চত জুবিন গাৰ্গক সকলোৱে দেখি অভিভূত হৈ পৰে, আনন্দিত হৈ পৰে। অকল বৰনগৰ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী বুলি নহয়, সকলো শিক্ষানুষ্ঠানৰে প্ৰায় ওচৰৰ সকলো শিক্ষানুষ্ঠান ছাত্ৰ ছাত্ৰীসকলে আহে, আৰু তেওঁৰ অনুৰাগীসকলে আহি পেলাই এই বিশেষ সংগীতানুষ্ঠানত তথা বৰনগৰ মহাবিদ্যালয়ৰ হীৰক জয়ন্তী উদযাপনৰ শেষৰটো দিনত খুব সুন্দৰকৈ সহায় সহযোগিতা আগবঢ়াই দেখিবলৈ পোৱা যায়, আৰু খুব শান্তি শৃংখলাৰ মাজেৰে গোটেই অনুষ্ঠানটো সামৰণি পৰে। আৰু জুবিন গাৰ্গে এটাৰ পিছত আনটো ছুপাৰ ডুপাৰ হিট গানেৰে সকলোকে আনন্দিত কৰি তোলে। আৰু জুবিন গাৰ্গক বৰনগৰ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ একাংশই কিছু উপহাৰ আগবঢ়ায়।
আৰু জুবিন গাৰ্গ আনন্দিত হৈ পৰে আৰু এয়া হৈছে তাৰ কিছু পৰিৱেশ। এনেদৰেই ছাত্ৰ ছাত্ৰীসকলে মৰমৰ উপহাৰ আগবঢ়াইছে জুবিন গাৰ্গলৈ। পূজা ডেকা স্নাতক তৃতীয় ষাণ্মাসিকৰ ছাত্ৰী, আমাৰ নয়নজ্যোতি দাস, এয়া নয়নজ্যোতি দাস, এয়া বিকাশ দাস স্নাতক ফিফথ ছেমিষ্টাৰৰ তেওঁ ছাত্ৰ, এইবিলাকৰ ৰাঘৱ আহি আছে 27 তাৰিখে। যে আমি চবে চিনেমালৈ খুব লাগি আছোঁ, নতুন নতুন চিনেমা, ভাল ভাল চিনেমা, ডাঙৰ ডাঙৰ চিনেমা। চ' সকলোকে নিমন্ত্ৰণ দিছোঁ চিনেমা চাবৰ কাৰণে, ভাল ভাল চিনেমা আমি বনাই যাওঁ আপোনালোকে চাব, যাতে আমি আৰু ডাঙৰ চিনেমা বনাব পাৰোঁ ভৱিষ্যতে। অসমৰ চিনেমা ইণ্ডাষ্ট্ৰী, অসমৰ এই ছবি জগত, আমাৰ ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা আৰম্ভ কৰা যিটো ইণ্ডাষ্ট্ৰী, সেইটো আগুৱাই লৈ যোৱাৰ দায়িত্ব আমাৰ, আপোনালোকৰ সকলোৰে। সকলোকে নিমন্ত্ৰণ দিছোঁ 27 তাৰিখে ৰাঘৱ চাব, ৰত্নাকৰ গানটো গাইছোঁ। থেংক ইউ। সাধু শৰতত তুমি যি আছিলা মই তোমাক তেনেদৰেই মনত ৰাখিছোঁ, এটা ধূপৰ টুপি আৰু এখন নিশ্চল হৃদয় পৰিহিত। কথা ছবি পৰিচালক বাহুবলী চিনেমাখনত তেওঁ কাম কৰিছিল, বাহুবলী 2 ছবিকে খবৰ দিছো। আৰু এয়া নাজিক কলিতা আৰু বোধহয় আছে, ইয়াত নাই, গতিকে সকলোকে পুনৰবাৰ ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছে এই সুন্দৰ ভিডিঅ' প্ৰস্তুত কৰাৰ বাবে। হিমাহে পৰমানে দি মিলন্দৈ শশী মিলন্দৈ, শশী মিলন্দৈ বাখৰ কলি দৈ, বাখৰ কলি দৈ আৰু মনলৈ মাহে পৰমানে দি মোৰ পৰাহাৰী ইংৰাজী অন্ত কবিনাতে চাৰি কিভাগে মুকুটি ৰাবেৰি।